নমস্কাৰ, আমি আজি যিটো পাঠ পঢ়িবলৈ গৈ আছোঁ সেই পাঠটোৰ নাম হৈছে এ ষ্টৰ্ম অন এ হিল, অৰ্থাৎ তোমাৰ এখন পাহাৰৰ ওপৰত মানে ধুমুহা আহিছিল, সেই ধুমুহাৰ ওপৰত বা সেই ঘটনাটোৰ ওপৰত এটা গল্প লিখিছে। সেই গল্পটো তোমালোকক দিছে। গল্পটো বহুত ইণ্টাৰেষ্টিং, বা এই গল্পটোত কেইগৰাকীমান মানে ল'ৰা ছোৱালীৰো কথা উল্লেখ আছে, তোমালোকৰ মান বয়সৰে প্ৰায়। তাৰে ভিতৰত প্ৰথমগৰাকী হৈছে ঊষা, তাৰে পিছত এগৰাকী আছে সুৰেশ, আৰু বিন্যা নামৰ ছোৱালী এজনী। আৰু সুৰেশ আৰু তোমাৰ ঊষা দুয়ো বায়েক ভায়েক, আনহাতে বিন্যা তেওঁলোকৰ ওচৰৰে এগৰাকী ছোৱালী, তেওঁলোকতকৈ অলপ ডাঙৰ। আনহাতে তেওঁলোকৰ লগত আৰু এটা কেৰেক্টাৰ আছে, সেই কেৰেক্টাৰটোৰ নাম হৈছে তোমাৰ বিন্যা, চৰি, ঊষা আৰু সুৰেশৰ আতাক, অৰ্থাৎ ককাদেউতাক। আনহাতে কিছুমান সৰু সৰু কিছুমান এটা চৰিত্ৰ আছে, যেনে তোমাৰ ঊষাৰ এগৰাকী খুৰীয়েকৰ কথা উল্লেখ আছে ইয়াতে। গতিকে বেছি কেৰেক্টাৰ নাই, সেইকেইটা কেৰেক্টাৰক লৈ কিনে ইয়াতে এটা ধুনীয়াকৈ গল্প তোমালোকক এটা দিয়া হৈছে। গল্পটোৰ নাম হৈছে এ ষ্টৰ্ম অন এ হিল, এখন পাহাৰত এটা ধুমুহা। কিনো লিখিছে চাওঁচোন। প্ৰথমতে ইয়াতে বতাহৰ মানে এটা যিটো শব্দ, ডাঙৰকৈ যেতিয়া বতাহ আহে তেতিয়া কেনেকুৱা ধৰণৰ শব্দ হয় ইয়াতে প্ৰথমতে তুলি দিছে। হু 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 ক্ৰাইড দ্য ৱাইণ্ড এজ ইট চুৱেপ ডাউন ফ্ৰম দ্য হিমালয়ান স্ন'জ, ইট হৰিড অভাৰ দ্য হিলছ এণ্ড পাছেছ এণ্ড হাম্পড এণ্ড মাউণ্ট থ্ৰু দ্য টল পাইনছ এণ্ড ডিউডাৰ্ছ, দেয়াৰ ৱাজ লিটিল ওৱান হণ্টেড হিল টু ষ্টপ দ্য ৱাইণ্ড, only a few stunted trees and houses and the ruins of a small settlement. প্ৰথমতে ইয়াতে তোমাৰ কি দিছে যে বতাহৰ শব্দ এটা দি কিনে উল্লেখ কৰিছে যে তোমাৰ পাহাৰৰ পৰা বতাহ আহিছে বুলি কৈছে। তোমাৰ বিশেষকৈ হিমালয়ৰ পৰা তোমাৰ যিবিলাক তোমাৰ বতাহ হিমালয়ত খুন্দা খাই কিনে যিবিলাক বতাহ আহে তাৰ কথা উল্লেখ আছে ইয়াতে। সেই বতাহবিলাক তেওঁলোকৰ মানে তেওঁলোকৰ মানে ইয়াতে মানে এখন গাঁৱৰ কথা উল্লেখ আছে। সেই গাঁওখনত ধুনীয়াকৈ বতাহবিলাক আহি মানে মানুহৰ ঘৰত খুন্দা খাইছে, বা গাঁৱত যিবিলাক তোমাৰ গছ গছনি আছে সেইবিলাকত খুন্দা খাইছে বুলি কৈছে। আৰু তোমাৰ এই বতাহটো মাজে মাজে খুন্দা খাই, মাজে মাজে তোমাৰ চাৰিওকাষে গুচি যায়, এনেকুৱাকৈ খুন্দা নালাগাকৈ। গতিকে এনেকুৱা ধৰণৰ এটা তাৰমানে মানে বতাহ বৰষুণ অহাৰ আগেকৈ যিটো তাৰমানে তোমাৰ এটা পৰিৱেশৰ সৃষ্টি হয়, সেই পৰিৱেশৰ সৃষ্টি হৈছিল। পাইন গছৰ কথা উল্লেখ আছে, দেওদাৰ দেৱদাৰু যিবিলাক গছ আছে সেই গছবিলাকত খুন্দা খাইছে বুলি কৈছে। সেইবিলাকৰ মানে মূৰবিলাক তাৰমানে তোমাৰ খুব জোৰে জোৰে হালিছে। দেয়াৰ ৱাজ এ লিটল অন হণ্টেড হিল টু ষ্টপ দ্য ৱাইণ্ড, অনলি এ ফিউ ষ্টাণ্ড ট্ৰিছ এণ্ড ৰোচেছ এণ্ড দ্য ৰুইন্স অফ এ স্মল ছেটেলমেণ্ট। গতিকে সেই তোমাৰ এখন হণ্টেড হিল বুলি কৈছে, এখন পাহাৰ আছে, পাহাৰখনৰ নামে কি দিছে হণ্টেড, অৰ্থাৎ ভয়ানক, অৰ্থাৎ তোমাৰ তাতে কি ভূতৰ কথা উল্লেখ আছে, ভূত ভূত থাকিব পাৰে বুলি কৈছে। হণ্টেড হিল, সেই হণ্টেড হিলখনত কেইঘৰ মানুহে আছে বুলি কৈছিল, স্মল ছেটেলমেণ্ট, অৰ্থাৎ কেইঘৰ মানুহে তাতে মানুহ বাস কৰে বুলি কৈছে। গতিকে সেই বতাহবিলাক আহি কিনে সেই পাহাৰ মানে পাহাৰখনত খুন্দা খাইছে। অন দ্য শ্লোপছ অফ দ্য নেক্সট হিল ৱাজ এ ভিলেজ, পিপুল কেপ্ট লাৰ্জ stones on their tin roofs to prevent them from being blown off. There was nearly always a strong wind in these parts. Three children were spreading clothes out to dry on a low stone wall, putting a stone on its piece. Aru ki koise bile koise ei haunted hill khonor orthat haunted pahar khonor ওচৰতে অন্য এখন পাহাৰ আছে, নেক্সট হিল বুলি কৈছে। সেই পাহাৰখনতে এখন কি আছে বুলি কৈছে, গাঁও আছে বুলি কৈছে, এই ভিলেজ। তেওঁলোকে তেওঁলোকৰ ঘৰবিলাকত, সেই গাঁওখনৰ মানুহবিলাকৰ কথা কৈছে, তেওঁলোকৰ ঘৰৰ টিনবিলাকৰ ওপৰত ডাঙৰ ডাঙৰ শিল পাৰি থৈ দিছে, যাতে বতাহ আহিলে সেই টিনবিলাক উৰি নাযায়। ডাঙৰ ডাঙৰ টিন মানে শিল তুলি থৈছে, আৰু তাত তাৰমানে সেই গাঁওখনত তাৰমানে তোমাৰ কি হয় বুলি কৈছে, খুব জোৰেৰে বতাহ বলি থাকে বুলি কৈছে। সেইকাৰণে মানুহবিলাকে ঘৰৰ ওপৰত টিঙৰ ওপৰত কি কৰিছে, ডাঙৰ ডাঙৰ শিল পাৰি থৈ দিছে। তাৰোপৰি তিনিগৰাকী ল'ৰা ছোৱালীয়ে কি কৰি আছে বুলি কৈছে, তাতে কাপোৰবিলাক শুকাবৰ কাৰণে
এখন শিলৰ ৱালত মানে কাপোৰবিলাক পাৰি থৈ দিছে বা মেলি দিছে, আৰু প্ৰত্যেকখন কাপোৰৰ ওপৰতে একোখনকৈ চৰি একোটাকৈ শিল তুলি দিছে যাতে কাপোৰবিলাক উৰি নাযায়। 11-year-old Usha, dark-haired and rose-cheeked, struggled with her grandfather's long, loose shirt. Her younger brother, Suresh, was doing his best to hold down a bedsheet, while Usha's friend, Vinya, a slightly older girl, helped. Usha ki kori shabli ko se Usha sila kora ki agarab basar bayakhal swali. তাইৰ গালবিলাক তাৰমানে তোমাৰ গোলাপ ফুলৰ নিচিনা বুলি কৈছে, ৰ'জ কালাৰৰ। ষ্ট্ৰাগল্ড, তাই ষ্ট্ৰাগল কৰি আছিল, অৰ্থাৎ তাৰমানে সংঘৰ্ষ কৰি আছিল বতাহজাকৰ লগত। আৰু তাই এটা চোলা পিন্ধিছে বুলি কৈছে, এটা দীঘল আৰু খুব ঢিলা এটা চাৰ্ট পিন্ধিছে। সেই চাৰ্টটো কাৰ আছিল? তাইৰ ককাৰে উতাকৰ আছিল, সেই চাৰ্টটো তাই পিন্ধিছে। হাৰ ইয়ংগাৰ ব্ৰাদাৰ, আৰু তাইৰ এগৰাকী ভায়েক আছিল, ভায়েকগৰাকীৰ নাম কি দিছে? সুৰেশ। ৱাজ ডুইং হিজ বেষ্ট টু হোল্ড ডাউন এ বেডশ্বীট, হোৱাইল উষাজ ফ্ৰেণ্ড বিন্না এ শ্লাইটলি অল্ডাৰ গাৰ্ল হেল্পড। তাৰমানে উষাই কাপোৰবিলাক মেলি দিছিল নহয়, সেই কাপোৰবিলাক তাৰমানে ধৰি আছিল যাতে বতাহত উৰি নাযায়। আনহাতে উষাৰ ভায়েক সুৰেশেও কি কৰিছিল, এখন বেডশ্বীট অৰ্থাৎ তোমাৰ বিছনা চাদৰ এখন উৰি নোযোৱাকৈ ধৰি আছিল। আনহাতে ওচৰ এগৰাকী বান্ধৱী আছিল, তাইৰ নামো হৈছে তোমাৰ বিন্যা, তাইও তাৰমানে কি কৰিছিল, তেওঁলোকক সহায় কৰিছিল। ওৱান্স এভ্ৰিথিং ৱাজ ফাৰ্মলি হেল্ড ডাউন বাই ষ্টোনছ, দে ক্লাইম্ড আপ অন দ্য ফ্লেট ৰকছ এণ্ড ছেট দেয়াৰ ছান বাথিং এণ্ড ষ্টেয়াৰিং এক্ৰছ দ্য ফিল্ডছ এট দ্য ৰুইন্স অন হণ্টেড হিল। আই মাষ্ট গ' টু দ্য বাজাৰ টুডে, ছেইড উষা। তেওঁলোকে তাৰমানে প্ৰত্যেকখন কাপোৰৰ ওপৰতে ধুনীয়াকৈ একোটাকৈ শিল দিয়াৰ পিছত তেওঁলোকে কি কৰিলে, পাহাৰখনত অলপমান বগাই গ'ল আৰু এটা ধুনীয়াকৈ চেপেটা শিলত বহি ল'লে, আৰু তেওঁলোকে তাৰমানে তলৰ ফালে থকা শিলবিলাক ধুনীয়াকৈ লক্ষ্য কৰি আছিল। তাৰে মাজতে উষাই কৈ উঠিছিল যে তাই কি কৰিব লাগে, যে বজাৰলৈ যাব লাগে, বজাৰলৈ যাব লাগে, কিবা কিনিব তাই। I wish I could come too, said Binna, but I have to help with the cows. তাৰ মাজতে বিন্নাই কৈছিল যে মোৰো ইচ্ছা আছিল বজাৰত যাব, মই যে যাব পাৰিলোহেঁতেন, কিন্তু মই তাৰমানে কি গৰু চৰু চাব লগা আছে, গতিকে মই যাব নোৱাৰিম, বিন্নাই কৈছিল। আই কেন কাম, ছেইড এইট ইয়াৰ অল্ড সুৰেশ, হি ৱাজ অলৱেজ ৰেডি টু ভিজিট দ্য বাজাৰ হুইচ ৱাজ 3 miles away on the other side of the hill. আৰু তাৰে মাজতে তোমাৰ সুৰেশে লগে লগে সুধিছিল, সুৰেশৰ বয়স সুধিছে ইয়াতে 8 বছৰ বুলি দিছে, সুৰেশেও লগে লগে সুধিছিল মই যাব পাৰিম, মোৰ কোনো কাম নাই। সি তাৰমানে সদায় ৰেডি হৈ থাকে বজাৰত যাব লাগিলে। বজাৰখন কিমান দূৰ বুলি কৈছে তেওঁলোকৰ গাঁৱৰ পৰা? 3 মাইল আৱে, 3 মাইল যাব লাগে, অৰ্থাৎ খুব বেছি 5 কিলোমিটাৰমান হ'ব। আৰু পাহাৰখনৰ সেইটো পাৰে বজাৰখন, তাৰমানে আদাৰ ছাইড অফ দ্য হিল, পাহাৰখনৰ অন্য ছাইডে তাৰমানে সেই বজাৰখন বহে। নো ইউ কান্ট, ছেইড উষা, ইউ মাষ্ট হেল্প গ্ৰেণ্ডফাদাৰ চপ উড। তেতিয়া উষাই সুৰেশক কৈছিল তুমি যাব নোৱাৰা, তুমি কি কৰিব লাগিব, ককা দেউতাক সহায় কৰিব লাগিব, যাতে খৰিবিলাক ককা দেউতাক খৰি ফালি আছে, গতিকে তুমি সহায় কৰিব লাগিব। ৱন্ট ইউ ফিল স্কেয়াৰ্ড ৰিটাৰ্ণিং এলন, হি আস্কড, দেয়াৰ আৰ ঘোষ্ট অন দ্য হণ্টেড হিল। তেতিয়া তাই সুৰেশে সুধিছিল যে তুমি ঘূৰি আহোঁতে ভয় নকৰিবানে, তাতে তাৰমানে হণ্টে থিলখনত ভূত আছে দেখোন, তুমি ভয় নকৰিবা। আই উইল বি বেক বিফৰ ডাৰ্ক, ঘোষ্ট ডোণ্ট এপিয়াৰ ডিউৰিং দ্য ডে। তেতিয়া উষাই কৈছিল যে মই গধূলি হোৱাৰ আগতে, আন্ধাৰ হোৱাৰ আগতে ঘূৰি আহিম, আৰু দিনতে ভূত নোলায়। আৰ দেয়াৰ লটছ অফ ঘোষ্ট ইন দ্য ৰুইনছ, আস্কড বিন্না। বিন্না তেতিয়া সুধিছিল যে সেই ৰুইনবিলাক, ৰুইন মানে তোমাৰ কিছুমান ভাঙা চিঙা ঘৰ আছে সেই হণ্টে থিলখনত, সেই ঘৰবিলাকত তাৰমানে কি বহুত ফুড আছে নেকি, বিন্নাই সুধিছিল। গ্ৰেণ্ডফাদাৰ ছেইজ শ্ব, হি ছেইজ ডেট অভাৰ এ 100 years এগ' চাম ব্ৰিটিছাৰ শ্লিপড অন দ্য হিল, বাট দ্য ছেটেলমেণ্ট ৱাজ অলৱেজ বিং ষ্ট্ৰাক বাই লাইটনিং শ্ব দে মুভড এৱে। তাৰমানে তেতিয়া উষাই কৈছিল যে মোৰ ককাৰ মোক কৈছিল
যে 100 বছৰমান আগতে এটা কিছুমান ব্ৰিটিছাৰ্ছে বাস কৰিছিল, অৰ্থাৎ তোমাৰ ব্ৰিটিছৰ মানুহে বাস কৰিছিল। কিন্তু ইয়াতে সদায় তাৰমানে তোমাৰ লাইটনিং পৰে, অৰ্থাৎ তোমাৰ থেৰগানি পৰি থাকে, সেইকাৰণে তেওঁলোকে ইয়াৰ পৰা গুচি গ'ল। বাট ইফ দে লেফ্ট, হোৱাই ইজ দ্য প্লেচ ভিজিটেড বাই ঘোষ্ট? তেতিয়া বিন্নাই আকৌ সুধিছিল, যদি তেওঁলোক গুচি গৈছিল তেতিয়াহ'লে এই ঠাইখনতকৈ ভূত গিলা হয়। তেতিয়া উচাই কৈছিল, বিকজ গ্ৰেণ্ডফাদাৰ ছেইজ ডিউৰিং এ টেৰিবল ষ্টৰ্ম ওৱান অফ দ্য হাউজেছ ৱাজ হিট বাই লাইটনিং এণ্ড এভৰি ওৱান ইন ইট ৱাজ কিল্ড ইভেন দ্য চিলড্ৰেন। তেতিয়া উচাই কৈছিল যে কিয় তাৰমানে ফুৰাই জাননে, কাৰণ ককাদেউতাই মোক একদিন কৈছিল যে এটা তাৰমানে ডাঙৰ তাতে তোমাৰ ধুমুহা পৰিছিল, অৰ্থাৎ ধুমুহা আহিছিল সেই পাহাৰখনত, হণ্টেড হিলখনত, আৰু তাতে সেই ঘৰবিলাকৰ ভিতৰতে এটা ঘৰত ঢেৰেকনি পৰিছিল আৰু তাত থকা যিমান মানুহ আছিল গোটেইখিনি মৰি গৈছিল, আনকি তাতে থকা ল'ৰা ছোৱালীও আছিল সেইবিলাকো মৰি গৈছিল, সেই ঘৰটোত মানুহবিলাক গোটেইখিনি মৰি গৈছিল। হাউ মেনি চিলড্ৰেন? তেতিয়া বিন্নাই সুধিছিল যে কিমান ল'ৰা ছোৱালী হৈছিল তাতে? টু, এ বয় এণ্ড হিজ ছিষ্টাৰ, গ্ৰেণ্ডফাদাৰ স ডেম প্লেয়িং দেয়াৰ ইন দ্য মুন লাইট, ৱাজ এণ্ড হি প্ৰিটেণ্ড? তেতিয়া উচাই কৈছিল যে দুটা ল'ৰা ছোৱালী আহিছিল তেওঁলোকৰ ঘৰত, এটা ল'ৰা এটা ছোৱালী, আৰু মোৰ ককাদেউতাই মোক কৈছে যে ৰাতি তাৰমানে কি হয় মুন লাইটত তাৰমানে ককাদেউতাকে দেখা পায় তাতে দুগৰাকী মানে সেনেকুৱা ল'ৰা ছোৱালী তাতে খেলি থাকে ৰাতি হ'লে, অৰ্থাৎ তাৰমানে তাতে ৰাতি সেই ল'ৰা ছোৱালী দুটাৰ ভূত দুটা ওলায়। ৱাজ এণ্ড হি প্ৰিটেণ্ড? তেতিয়া বিন্নাই সুধিছিল তেওঁ ভয় নাখায়নে? তেতিয়া উচাই কৈছিল, নো, অল্ড পিপল ডোণ্ট মাইণ্ড ঘোষ্ট। তেতিয়া উচাই কৈছিল যে নহয়, মোৰ ককাৰতে কিয় ভয় কৰিব, কাৰণ বয়সীয়াল মানুহবিলাকে ভূতক ভয় নকৰে, সেইকাৰণে ভয় কৰা নাই। আৰু ককাৰতে তাৰমানে কি, সেই হণ্টেড হিলখনত ৰাতি হ'লে দুটা ল'ৰা ছোৱালী খেলি থকা দেখা পায়, নিশ্চয় সেই দুটা ভূতেই হ'ব। মানে এনেকুৱাকৈ উচাই কাক কৈছিল, বিন্নাক কৈছিল। বিন্না আছিল উষাৰ এগৰাকী বান্ধৱী। উষা ছেট আউট ফৰ দ্য বাজাৰ এট টু ইন দ্য আফটাৰনুন। ইট ৱাজ এবাউট এন আৱাৰ্ছ ৱাক। The pot went through a yellow fields of flowering mustard, then along the saddle of the hill and up straight through the ruins. Usha had often gone that way to shop at the bazaar or to see her aunt who lived in the town nearby. গতিকে উষাই সেইদিনা তাৰমানে দুপৰীয়া সময় আছিলে, মানে আলোচনা কৰি থকাৰ সময়খিনি, তাৰে পিছতে দুটা বজাৰ লগে লগে ভাটিবেলা উষাই বজাৰলৈ যাত্ৰা আৰম্ভ কৰিলে। এক ঘণ্টা ৰাস্তা বুলি কৈছে। তাই তাৰমানে ৰাস্তাতে তোমাৰ বেহাৰৰ খেতি দেখা পায়, মাষ্টাৰ্ড অইল, মাষ্টাৰ্ডৰ তাৰমানে অৰ্থাৎ বেহাৰৰ খেতিবিলাক দেখা পায়, হালধীয়া। তাৰে পিছতে তোমাৰ সেই হণ্টেড হিলখনৰ কাষেদি যাব লগা হয়। তাত তোমাৰ ভঙা ঘৰবিলাক আছে, ৰুইন্সবিলাক আছে, তোমাৰ যিবিলাক ভঙা ঘৰ আছিল, অৰ্থাৎ তোমাৰ মানুহবিলাক নাথাকে তাতে, ভঙা ভঙা ঘৰ, ভূতৰ নিচিনা ঘৰ, তাৰমানে ভূত থকা ঘৰ, সেইবিলাকৰ মাজেৰে মানে কাষেৰেও যাব লগা হয় বজাৰত গ'লে। আৰু উচাই তাৰমানে তাৰ কাষেৰেই মানে প্ৰায় আৱাজ কৰে সেই বজাৰলৈ, বা বজাৰখনৰ ওচৰতে তাৰমানে উচাৰ এগৰাকী খুৰীয়েকৰ ঘৰ, কেতিয়াবা তালৈকেও যায়। মুঠতে তা বজাৰ বা খুৰীয়েকৰ ঘৰলৈ গ'লে সেই ৰাস্তাটোৰে তাই যায়। ৱাইল্ড ফ্লাৱাৰ্ছ ব্লুমড অন দ্য ক্ৰাম্বলিং ৱালছ অফ দ্য ৰুইন্স এণ্ড এ ৱাইল্ড প্লাম ট্ৰী গ্ৰে ষ্ট্ৰেট আউট অফ দ্য ফ্ল'ৰ অফ হোৱাট হেড ওৱান্স বিন এ হল। ইট ৱাজ কভাৰ্ড উইথ ছফ্ট হোৱাইট ব্ল'ছমছ, লিজাৰ্ডছ স্কাৰ্টেল্ড অভাৰ দ্য ষ্ট'নছ, ৱাইল এ হুইষ্টলিং থ্ৰাছ ইটছ ডীপ পাৰ্পল প্লামেটছ গ্লিচেনিং ইন দ্য ছানশ্বাইন, ছেট অন এ উইণ্ড' ছিল এণ্ড ছেং ইটছ হাৰ্ট আউট। তাৰমানে ৰাস্তাটোত তাৰমানে কি কি দেখা পায় এইবিলাক কৈছে, কিছুমান তোমাৰ ফুল দেখা পায় বুলি কৈছে, কিছুমান শিলবিলাকৰ ওপৰতে তাৰমানে ফুল গজিছে, অলপ অলপ মাটি আহিছিল তাতে তাৰমানে ফুল গজিছে, বন গজিছে, সেইবিলাক তাৰমানে ধুনীয়াকৈ বৰ্ণনা কৰিছে সেই ৰাস্তাটোৰ কথা। উষা ছেং টু এছ চি স্কিপ্ট লাইটলি এলং দ্য পথ হুইচ ডিপ্ড ষ্টিপলি ডাউন টু দ্য ভেলি এণ্ড লেড টু দ্য লিটল টাউন উইথ ইটছ কুৱাইণ্ট বাজাৰ। তাৰমানে ৰাস্তাত কিছুমান তোমাৰ ৰাস্তাত কিছুমান মানে চৰাই চিৰিকটিও তাৰমানে গুণগুণাই আছিল, গতিকে সেইবিলাকৰ লগতেও তাৰমানে উচাই কি কৰিছিল, কিছুমান গুণগুণনি মানে চৰাইবিলাকৰ লগতো ধুনীয়াকৈ তাই গুণগুণনি কৰি অৰ্থাৎ গীত মাত গাই কিনে যাই আছিল ৰাস্তাটোৰে,
সকলো যাইছিল বজাৰলৈ। মুভিং লেজাৰলি উষা বট স্পাইচেছ চুগাৰ এণ্ড মেটচেছ, আৰু ধুনীয়াকৈ যাই যাই তাই কি কৰিছিল, বজাৰত যাই কিনে মছলা কিনিছিল, চেনি কিনিছিল আৰু তোমাৰ DSLR কিনিছিল। উইথ দ্য 2 rupees চি হেড ছেভড ফ্ৰম হাৰ পকেট মানি চি চুজ এ নেকলেছ অফ এম্বাৰ কালাৰ বিডছ ফৰ হাৰ ছেল্ফ এণ্ড ছাম মাৰ্বলছ ফৰ সুৰেশ। তাৰোপৰি কি কিনিছিল, তাইৰ পকেট মানিৰ পৰা তাৰমানে অৰ্থাৎ ককা দেউতাকে হওক বা মাক দেউতাকে হওক স্কুললৈ গ'লে কিবা 5 টকা বা 10 টকা দিয়ে, তাৰে পৰাই তাৰমানে তাই বচাই বচাই কি কৰিছিল, 2 টকা ছেভ কৰিছিল, অৰ্থাৎ 2 টকা বচাইছিল। সেই 2 টকাৰে তাই কি কৰিছিল, নেকলেছ কিনিছিল, এডাল নেকলেছ কিনিছিল। কেনেকুৱা নেকলেছ কিনিছিল বুলি কৈছে, এম্বাৰ কালাৰ বিডছ, অৰ্থাৎ তোমাৰ মণি থকা আৰু এম্বাৰ কালাৰ মানে এটা হালধীয়া কালাৰৰ এটা তাৰমানে ৰং, সেই ৰঙত তাৰমানে কিছুমান মণি ভৰাই থকা তেনেকুৱা এডাল নেকলেছ কিনিছিল, আৰু কিছুমান মাৰ্বল কিনিছিল কাৰ বাবে, সুৰেশৰ বাবে। দেন চি হেড হাৰ মাদাৰ শ্লিপাৰ্ছ ৰিপেয়াৰ্ড এট এ কপলা শ্বপ, আৰু তাৰপিছতে জোতা মুচিয়াৰৰ তাতে তাইৰ মায়েকৰ চেণ্ডেলযোৰ কি কৰিছিল, ৰিপেয়াৰ কৰিছিল। ফাইনেলি উষা ৱেন টু ভিজিট আন লক্ষ্মী এট হাৰ ফ্লেট এবভ দ্য শ্বপছ, দে ৱে টকিং এণ্ড ড্ৰিংকিং কাপছ অফ হট চুইট টি ৱেন উষা ৰিয়েলাইজ ডেট ডাৰ্ক ক্লাউডছ হেড গেডাৰ্ড অভাৰ দ্য মাউণ্টেইনছ। চি কুইকলি পিকড আপ হাৰ থিংছ, ছেড গুড বাই টু হাৰ আণ্ট এণ্ড ছেট আউট ফৰ দ্য ভিলেজ। তেওঁলোকে তাতে তাৰপিছত তাই কি কৰিলে উষাই, শেষত তাইৰ যিগৰাকী খুৰীয়েক আছিল বজাৰত, খুৰীয়েকৰ ঘৰ বজাৰতে, তাৰমানে বজাৰৰ ওচৰতে, মায়ে নামটোও দিছে লক্ষ্মী বুলি, তেওঁলোকৰ ঘৰত যাই কিনে তাই কি কৰিলে, দুয়ো চাহ খালে। তাৰপিছতে দেখা পালে যে উষাই বাহিৰৰ ফালে কি হৈছে, তোমাৰ মানে আকাশখন কলা হৈ পৰিছে, অৰ্থাৎ বৰষুণ অহাৰ সম্ভাৱনা, বৰষুণ আহিব তাৰমানে প্ৰচুৰ সম্ভাৱনা, গতিকে তাই তাৰে তাৰে কি কৰিলে, তাৰ পৰা ঘৰলৈকে যাত্ৰা আৰম্ভ কৰিলে। ষ্ট্ৰেঞ্জলি দ্য ৱাইণ্ড হেড ড্ৰপড, দ্য ট্ৰিজ ৱেৰ ষ্টিল, ক্ৰিকেট চাইলেণ্ট, দ্য ক্ৰোজ ফ্লিউ ৰাউণ্ড ইন চাৰ্কলছ দেন ছেটেল্ড ইন এ অক ট্ৰি। তাৰপিছত তাই ৰাস্তাত দেখা পালে যে গছবিলাক তাৰমানে শান্ত হৈ পৰিছে, অৰ্থাৎ বৰষুণ আহাৰ আগে আগে যিটো সম্ভৱ, ধুমুহা আহাৰ আগে আগে যিটো শান্ত হৈ, তেনেকুৱা শান্ত এটা পৰিৱেশৰ সৃষ্টি হৈছিল। দ্য ক্ৰিকেটছ চাইলেণ্ট, অৰ্থাৎ তোমাৰ এই ক্ৰিকেট এটা চৰাই তাৰমানে, সেই চৰাইবিলাকৰো তাৰমানে কি হৈছিল, শান্ত হৈ গৈছিল, আৰু যিবিলাক কাউৰী আছে কাউৰীবিলাকে খুব মানে গোল গোল হৈ কিনে তাতে ঘূৰি আছিল, আৰু তাৰপিছতে এডাল অক গছৰ ওপৰত পৰিছিল। আই মাষ্ট গেট হোম বিফৰ দ্য ঘট উষা হাৰিং এলং দ্য পথ, বাট দ্য স্কাই হেড ডাৰ্কেণ্ড এণ্ড এ ডিপ ৰাম্বল ইকোড অভাৰ দ্য হিল। উষা ফেল্ট থ ফাৰ্ষ্ট হেভি ড্ৰপ অফ ৰেইন হিট হাৰ চিক, হোল্ডিং দ্য শ্বপিং বেগ ক্লোজ টু হাৰ বডি চি কুইকেণ্ড হাৰ পেচ আনটিল চি ৱাজ অলমষ্ট ৰানিং। দ্য ড্ৰেইন ড্ৰপছ ৱেৰ কামিং ডাউন ফাষ্টাৰ নাও, কোল্ড ষ্টিংকিং পেলেটছ অফ ৰেইন, এ ফ্লেছ অফ লাইটনিং শ্বাৰ্পলি আউটলাইন দ্য ৰুইনছ অন দ্য হিল, এণ্ড দেন অল ৱাজ ডাৰ্ক এগেইন, নাইট হেড ফলেন। তাৰপিছতে কি হ'ল তোমাৰ, যে চাৰিওফালে তাৰমানে আন্ধাৰে আৱৰি ধৰিছিল গোটেই ৰাস্তাটোতে, তাৰপিছতে তাইৰ গাড়ীক এটা তাৰমানে বৰষুণত টোপাল পৰিছিল, তাই ভাবিলে আৰু মই সোনকালে ঘৰ যাবই লাগিব, তাৰাতাৰি কৰিলে তাৰমানে, এনেকুৱাকৈ তাৰমানে বেগ দিছিল যেন মানে ডাৱৰেহে, তাৰমানে ডাৱৰ নাই কিন্তু ডাৱৰৰ তাৰমানে সম্ভাৱনা হৈ গৈছিল, তাই ইমান মানে বেগ দি খোজকাঢ়িছিল। তাৰপিছতে তোমাৰ কি হ'ল, বৰষুণত টোপালটো পৰিল, এটা তাৰমানে তোমাৰ ঠেৰেকনি পৰিল, ঠেৰেকনি পৰাৰ লগে লগে চাৰিওফালে পোহৰ হৈ গৈছিল, আৰু ঠেৰেকনিতে শেষ হোৱাৰ পিছত আকৌ তাৰমানে আন্ধাৰ হৈ গৈছিল, অৰ্থাৎ দিনতে আন্ধাৰ হৈ গৈছিল, মানে ডাঙৰ বৰ মানে ধুমুহা বৰষুণ আহিব। আই উইল হেভ টু শ্বেল্টাৰ ইন দ্য ৰুইনছ, উষা থট এণ্ড বিগেন টু ৰাণ, ছাডেনলি দ্য ৱাইণ্ড স্প্ৰেং আপ এগেইন, বাট শ্বি ডিড নট হেভ টু ফাইট ইট, ইট ৱাজ বিহাইণ্ড হাৰ নাও, হেল্পিং হাৰ এলং আপ দ্য ষ্টিপ পথ এণ্ড অন টু দ্য ব্ৰো অফ দ্য হিল, দেয়াৰ ৱাজ এনাডাৰ ফ্লেছ অফ লাইটনিং ফলোড বাই এ পিল অফ থাণ্ডাৰ, দ্য ৰুইনছ লুমড বিফ'ৰ হাৰ গ্ৰীম এণ্ড ফৰবিডিং। তাৰমানে তাই ভাবিলে আৰু যে মই খজাই নাপাম, আৰু গতিকে মই কি কৰা ভাল হ'ব, এই হণ্টেড হিলৰ যিবিলাক তোমাৰ ভাঙা ঘৰ আছিল সেই ভাঙা ঘৰতে আশ্ৰয় ল'ব ভাল হ'ব। বতাহ হৈ আহিছিল কিন্তু বতাহবিলাক তাইৰ পিছফালে তাৰমানে, এতিয়া তাই তাৰমানে গাত লগা নাই এতিয়া বতাহবিলাক, মানে সেই বজাৰৰ কাষে কাষে গুচি গৈছে, কিন্তু বৰষুণ তাত পৰিছে,
গতিকে তাই কি কৰিলে ঘৰত মানে যাবতো নোৱাৰে, বৰষুণ দি আছে, গতিকে তাই তাৰে তাৰ মানে ভাঙা ঘৰতে সোমাই গ'ল। সোমাই কিনে তাই কি দেখা পালে যে তাতে ধুমুহাৰ মানে ধুমুহাৰ অহাৰ পিছতে মানে কি হ'ল, তোমাৰ ঢেৰেকনি এটা পৰিছিল আৰু ঢেৰেকনিত গোটাই তাৰমানে ভাঙা ঘৰবিলাক উজ্বলি উঠিছিল, মানে পোহৰ হৈ পৰিছিল। আৰু সেই দৃশ্যটো তাৰমানে বহুত ভয়ংকৰ আছিল, ঘৰবিলাক ভাঙা চিঙা কোনো নাই, গতিকে তেনেকুৱা ঘৰবিলাক জিলিকি উঠিছে, গতিকে এটা ভয়ংকৰ দৃশ্য। উষা ৰিমেম্বাৰ্ড পাৰ্ট অফ এণ্ড অল্ড ৰুফ ডেট উড গিভ চাম শ্বেল্টাৰ, ইট উড বি বেটাৰ দেন ট্ৰাইং টু গ' অন ইন দ্য ডাৰ্ক উইথ দ্য হোলিং ৱাইন চি মাইট ষ্ট্ৰে অফ দ্য পট এণ্ড ফল অভাৰ দ্য এজ অফ দ্য ক্লিফ। গতিকে তাই ঘৰত যোৱাতকৈ মানে তাতে থকাই বেষ্ট বুলি ভাবিলে। তাই কি কৰিলে, এটা তাৰমানে মানে এটা ঘৰত টিং আছিল, ভাঙা চিঙা হ'লেও টিং আছিল, তাৰে টিঙৰ তলতে তাই আশ্ৰয় ল'লে। হু হু আৰু বতাহ আহিছিল, হোল দ্য ৱাইন, চাৰিওফালে তাৰমানে বতাহ বিয়পি পৰিছিল। উষা চ দ্য ৱাইল্ড প্লাম ট্ৰি শ্বোয়িং ইটছ ফলিয়েজ থ্ৰেচিং এগেইনষ্ট দ্য গ্ৰাউণ্ড, চি ফাউণ্ড হাৰ ৱে উইন টু দ্য ৰুইন্স হেল্প বাই দ্য কনষ্টেণ্ট ফ্লিকাৰ অফ লাইটনিং। উষা প্লেচড হাৰ হেণ্ডছ এগেইনষ্ট দ্য ষ্টোন ৱাল এণ্ড মুভড চাইডৱেজ হপিং টু ৰিচ দ্য শ্বেল্টাৰ্ড কৰ্ণাৰ। চাডেনলি হাৰ হেণ্ড টাচ চামথিং চফ্ট এণ্ড ফিউৰি এণ্ড চি গেভ এ startled cry. Her cry was answered by another half gnarled half screech as something leaped away in the darkness. তাৰপিছত বতাহ আহিছিল, তাইৰ লগে লগে এটা ঘৰত তাৰমানে কোণাত মানে হাতখন কোণাত দেখি গ'ল, আৰু কোণাত দেখি তাৰমানে যাই কিনে তাই কি কৰিলে, ভয়তে কোণাত দেখি হাতখন দিলে, আৰু তাই হাতখন দিয়াৰ লগে লগে মানে কি হ'ল, তোমাৰ মানে কোমল কোমল কিবা এটা বস্তু লাৰা যেন পালে, যেন কিবা এটা বস্তু লাৰিলেহে লগে লগে তাই মানে জঁপিয়াই উঠিলে, কান্দি কিনে জঁপিয়াই উঠিলে, কি বস্তু বুলি চকাই উঠিল। আৰু তাই আটা বাঢ়ি দিলে, আৰু তাই আটা বাঢ়াৰ পিছতে তাৰমানে অন্য এটা আটা বাঢ়া শুনা পালে, আৰু সেই আটাটো কি কৰিছিল বুলি কৈছে, তোমাৰ মেকুৰীৰ আছিল। চাবা এইটো কথা কৈছে, উইথ এ ছাই অফ ৰিলিফ চি উষা ৰিয়েলাইজ দেট ইট ৱাজ দ্য cat that lived in the ruins. For a moment she had been frightened, but not she moved quickly along the wall until she heard the rain drumming on a remnant of a tin roof. গতিকে তাই গম পালে যে সেইটো কি আছিল, এটা মেকুৰীহে আছিল। লগে লগে তাই তাৰমানে মনটো শান্ত অলপ পাইছিলোঁ দেই তেনেকুৱা আৰু তাৰমানে। তাৰপিছতে তাই কি কৰিলে, তাৰমানে সেই টিংখনৰ তলতে আশ্ৰয় ল'লে। Crouched in a corner, she found some shelter, but the tin sheet groaned and clattered as if it would sail away any moment. তাৰমানে তাই মানে কৰ্ণাৰটোত আছিল, যিহেতু কোণাটোত আছিল, অলপ মানে আশ্ৰয় পালে যদিও তাৰমানে কি হৈছিল, তাৰমানে সেই ঘৰটোত টিংবিলাক তাৰমানে ভাঙা ভাঙা মানে মানে বতাহত তাৰমানে উৰি যোৱাৰ সম্ভাৱনা আছিল, গতিকে তাৰ পৰা এটা তাৰমানে ডাঙৰ শব্দ এটা আহিছিল, গুমগুমনি শব্দবিলাক আহি আছে, টিংবিলাক লৰি আছে, কেল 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 আৱাজ ওলাই আছে। Usha remembered that across this empty room stood an old fireplace. Perhaps it would be drier there under the blocked chimney, but she would not attempt to find it just now. She might lose her way altogether. তাৰমানে সেই ৰুমটোতে তাৰমানে দেখা পালে এটা ফায়াৰ প্লেচ আছে, অৰ্থাৎ তোমাৰ কিছুমান ঠাণ্ডা দেশৰ ঠাইবিলাকত তোমাৰ ঘৰবিলাকত কিছুমান ফায়াৰ প্লেচ থাকে, ঘৰতে তাৰমানে জুই জ্বলাই থৈ দিয়ে, তেনেকুৱা এটা ফায়াৰ প্লেচ আছিল। কিন্তু তাই তাৰমানে জুই জ্বলাবলৈ মানে কি মানে কেনেকুৱা ধৰণে জুই জ্বলাব মানে তাই বিচাৰি নাপালে, এইবিলাক কেনেকৈ জুই উঠাব তাতে কি কৰিব, তথাপিও তাৰমানে ফায়াৰ প্লেচটো দেখা পালে আৰু তাই। হাৰ ক্লথছ ৱেৰ চকড এণ্ড ৱাটাৰ ষ্ট্ৰিম ডাউন ফ্ৰম হাৰ হেয়াৰ ফৰ্মিং এ পাডল এট হাৰ ফিট। চি থট চি হাৰ্ড এ ফেইণ্ট ক্ৰাই the cat again or an owl, then the storm blotted out all the other sounds. Tair gutei kapur bilak titi goisil otat phiji goisil aru tumar muror bara ta mane pani bilak boi aisil gutei gat tare bisote ki aisil tumar akko ta mane hobdo aisil ei hobdo tu mikuri re aisil ne tumar phesare aisil ta dhoribo norile tare bisote eta dangor ta mane ki hol tumar thumo ar mane gorjona ta aisil আৰু গোটেইবিলাক চাউণ্ড নোহোৱা হৈ গ'ল, তাতে ধুমুহাৰ আৱাজত তাৰমানে সকলো আৱাজবিলাক ঠাণ্ডা হৈ গ'ল।
There had been no time to think of host, but now that she was settled in one place, Usha remembered grandfather's story about the lightning blasted twins. She hoped and prayed that lightning would not strike her. Etera mane tair phutor mane kotha bhabibole somoy nai kintu tair kokaro taka je tai kata hadu kotha koisil je te therkani pori kine manu keta mara koisil he khotona to tair monot porile aru tai bhabibole dhorile je tair gato he ta mane mane therakoni jate no pore aru কারণ পড়লে সেই ঘরের মানুষবিলাকর নিচিনাই যেন হয়ে যায় তাইও, মানে সেই চিন্তাটো তাইর মনত আছিল, মানে কি নহক যাতে সেই থেরেখনি তার গাত নপরক, তাই এইটো কথা ভাবিছিল। থান্ডার বুমড ওভার দ্য হিলস এণ্ড দ্য লাইটনিং কেম কুইকার নাও, দেন দেয়ার ওয়াজ এ বিগাৰ ফ্লেশ এণ্ড ফর এ মোমেন্ট দ্য এণ্টায়াৰ ৰুইন ওয়াজ লিট আপ, এ ষ্ট্ৰিক অফ ব্লু চিজেলড এলং দ্য ফ্লোৰ অফ দ্য বিল্ডিং। Usha was staring straight ahead, and as the opposite wall lit up, she saw, crouching in front of the unused fireplace, two small figures children. তাৰমানে ধুমুহাই তাৰমানে চাৰিওফালে তাৰমানে সেই পা মানে সেই পাহাৰখন গুমগুমনি কৰি দিছিল আৰু থেৰেখনিবিলাক পৰি আছিল আৰু তাই সেই বাহিৰৰফালে চাই আছিল। চাই থাকোঁতে কি হ'ল তোমাৰ সেই থেৰেখনি পোহৰতে তাই তাৰমানে দুটা মানে ল'ৰা ছোৱালীৰ চাহ দেখা পালে, অৰ্থাৎ কোনোবা ভূত চুৰাইছে নেকি এনেকুৱা মানে কিবা সম্ভাৱনা আহিলে, মানে অৰ্থাৎ দুটা সৰু সৰু ল'ৰা ছোৱালীৰ মানে চাহ দেখা পালে। দ্য ঘষ্টলি ফিগাৰ চিম টু লুক আপ এণ্ড ষ্টেয়াৰ বেক এট Usha, এণ্ড দেন এভৰিথিং ৱাজ ডাৰ্ক এগেইন। সেই তাৰমানে চাহবিলাকে তাৰমানে Ushaৰ ফালে চাই থকা যেন দেখা পালে তাই, অৰ্থাৎ তাইৰ ফালে চাই থকা যেন দেখা পালে। তাৰপিছত থেৰেকনি বন্ধ হৈ যোৱাৰ লগে লগে আকৌ আন্ধাৰ হৈ গ'ল। Usha's heart was in her mouth. She had seen without doubt to ghost on the other side of the room. She wasn't going to remain in the window one minute longer. Usha'ৰ তাৰমানে কলিজাটো মুখত আহিব পাব যেন হৈছিল, মানে ইমান ভয় খাইছিল তাই সেই আত্মা দুটা দেখা পায়। আৰু তাই তাৰমানে থিৰাং কৰি ল'লে যে সেইটো তাকে নিশ্চয় ভূতে, গতিকে তাই আৰু ইয়াতে কোনো বদ্ধ নাথাকে, ইয়াৰ পৰা এক মিনিটো নাথাকে, ইয়াতে ইয়াৰ পৰা গুচি যাব। চি ৰেন টুৱাৰ্ডছ দ্য বিগ গেপ ইন দ্য ৱাল থ্ৰু হুইচ চি হেড এণ্টাৰ্ড। চি ৱাজ হাফ ৱে একৰছ দ্য অপেন স্পেচ ৱেন সামথিং চাম ৱান ফেল এগেইনষ্ট হাৰ। Usha ষ্টাম্বল্ড গট আপ এণ্ড এগেইন বাম্পড ইন টু দ্য চৰি ইন টু সামথিং। চি গেভ এ প্ৰিটেণ্ড স্ক্ৰিম সামথিং এলছ স্ক্ৰিমড এণ্ড দেন দেয়াৰ ৱাজ এ চাউট এ বয়েজ চাউট এণ্ড Usha ইনষ্টেণ্টলি ৰিকগনাইজ দ্য ভইচ। আৰু গতিকে সেই চাহ দুটা দেখা পোৱাৰ লগে লগে তাই তাৰ পৰা মানে পলাই গ'ল, তাৰ পৰা দৌৰি গ'ল। দৌৰি যাওঁতে ৰাস্তাতে এটা কিবা এটা পালে, শিল এটা পালে ভৰিটো জুতি খাই, তাৰ পৰা তাৰমানে কি হ'ল তাই ৰাস্তাতে দৌৰোঁতে পৰি গ'ল। পৰাৰ লগে লগে তাই আৰু তাৰমানে ক'ত দুখ পাইছে এইগিলা চাবৰ সময় নাই, তাৰমানে উঠি কিনে আকৌ দৌৰিবলৈ ধৰিলে। তাৰপিছতে তাই কি শুনা পালে, এটা শব্দ শুনা পালে আৰু তাইৰ লগে লগে সেই শব্দটো চিনি পালে। সুৰেশ, Usha, Usha'ৰ লগে লগে মাত দিলে, অঁ সুৰেশ তুমিয়ে নেকি? তাইও সুৰেশেও ক'লে, Usha বিন না, মানে Usha আৰু চৰি Usha'ক বিচাৰি কোন কোন আহিছিল, সুৰেশ আৰু বিন্না আহিছিল। দে ফেল ইন টু ইটছ আদাৰ চাৰ্মছ চ' চাৰপ্ৰাইজ এণ্ড ৰিলিভ ডেট অল দে কুড ডু ৱাজ লাভ এণ্ড গিগল এণ্ড ৰিপিট ইটছ আদাৰ্ছ নেমছ। তেওঁলোকে লগে লগে সাৱটি ধৰিলে তিনি দিনকে, আৰু তেওঁলোকে তাৰমানে এতিয়া ফূৰ্তিতে তাৰমানে কি আটা বাঢ়িবলৈ ধৰিলে, আৰু মানে প্ৰত্যেকে প্ৰত্যেকগৰাকী নাম ল'বলৈ ধৰিলে ভয়তে, তাৰমানে ভয়ো লাগিছিল ফূৰ্তিও লাগিছিল, গতিকে তাৰে মাজতে তেওঁলোকে আচৰিত হৈ কিনে মানে ফূৰ্তিতে আটা বাঢ়িবলৈ ধৰিলে। দেন Usha said, I thought you were ghost, we thought you were ghost, said Suresh, come back under the roof, said Usha. Usha তেতিয়া কৈছিল, মই ভাবিছিলোঁ তোমালোক ভূত বুলি। তাৰপিছত সুৰেশে আকৌ কৈছিল কি, ময়ে ভাবিছিলোঁ তুমি ভূত বুলি। আৰু লগে লগে তাৰমানে কি হ'ল, Usha'ই তেওঁলোকক মাতি নি কিনে সেই ৰুমটোত ভৰাই থ'লে, মানে সেই ভাঙা ৰুমটোতে তাৰমানে আকৌ তেওঁলোকে গুচি গ'ল আশ্ৰয় ল'বলৈ। দ্য বাডল টুগেডাৰ ইন দ্য কৰ্ণাৰ চেটাৰিং উইথ এক্সাইটমেণ্ট এণ্ড ৰিলিফ। তেওঁলোকে সেই আকৌ সেই কোণাটোতে তিনিও তাৰমানে ধুনীয়াকৈ ভয়ভীত নোহোৱাকৈ এতিয়া ধুনীয়াকৈ বহি ল'লে। আৰু
বিভিন্ন ধৰণৰ কথা ক'বলৈ ধৰিলে। হোৱেন ইট গ্ৰিউ ডাৰ্ক উই কেম লুকিং ফৰ ইউ ছেইড বিন্না এণ্ড দেন দ্য ষ্টৰ্ম ব্ৰোক। যেতিয়া আন্ধাৰ হ'বলৈ ধৰিছিল তেতিয়া মই তোমাৰ মানে কি মই আৰু সুৰেশে তোমাক বিচাৰি আহিছিলোঁ। কোনে কৈছিলে কথাখিনি? বিন্নাই কৈছিল। আৰু সেই আহি থাকোঁতে তাৰমানে ৰাস্তাত সোমোৱাবলোঁ আৰু আমি এই ৰুমটোলৈ আহিলোঁ। হে চেল উই ৰান বেক টুগেডাৰ আক্স তুষা আই ডোণ্ট ৱান্ট টু ষ্টে হেয়াৰ এনি লংগাৰ। উই উইল হেভ টু ৱেইট ছেইড বিন্না দ্য পট হেজ ফলেন এৱে এট ওৱান প্লেচ ইট ৱন্ট বি ছেফ ইন দ্য ডাৰ্ক ইন অল দিছ ৰেইন। উচাই তেতিয়া কৈছিল আমি এতিয়া দাউৰি যাওঁ নেকি তিনিওকালৈকে ঘৰত, এতিয়া চিন্তা নাই। মই এতিয়া থাক পাইছে নাই তাৰমানে, হঠাৎ তাৰমানে তাই যিহেতু বহুত ভয় খাইছিলে ৰুমটোত, গতিকে থাক পাইছে নাই বুলি ক'লে। কিন্তু বিন্নাই কৈছিল যে আমি এতিয়া অলপমান দুফালে ঘূৰা মানে গোটেই ৰাস্তাটোতে তাৰমানে কি হৈছে পানী পৰি আছে আৰু আমি এতিয়া আন্ধাৰত এনেকৈ দৌৰিব নোৱাৰিম। উই উইল হেভ টু ৱেইট টিল মৰ্ণিং ছেইড সুৰেশ এণ্ড আই এম চ' হাংৰি। সুৰেশে আকৌ তেতিয়া কৈছিল কি আমি ৰাতিপুৱালৈকে ৰখিব লাগিব তাৰমানে, মোৰ ভোকো লাগিছে এনেকৈ কৈছিল। দ্য ষ্টৰ্ম কণ্টিনিউড বাট দে ৱেৰ নট এফ্ৰেইড নাও, দে গেভ ইটছ আদাৰ ৱাৰ্মথ এণ্ড কনফিডেঞ্চ ইভেন দ্য ৰুইনছ ডিড নট ছিম চ' ফৰবিডিং। আফটাৰ এন আৱাৰ দ্য ৰেইন ষ্টপড এণ্ড দ্য থাণ্ডাৰ গ্ৰিউ ম'ৰ ডিষ্টেণ্ট। তাৰপিছতে তেওঁলোকে তাৰমানে ধুনীয়াকৈ একেলগে ধুনীয়াকৈ তেওঁলোকে মানে সাৱটি বহি আহিছিল যাতে মানে তেওঁলোকৰ ঠাণ্ডাটো নালাগে আৰু তেওঁলোকৰ এতিয়া ভয়ভীতটো নোহোৱা হৈ গৈছিল আগৰ নিচিনাকৈ। আৰু 1 ঘণ্টামান পিছতে বৰষুণ মানে বন্ধ হ'ল আৰু সেই তোমাৰ যিবিলাক তাৰমানে ঢেৰেকনি পৰি আছিলে ঢেৰেকনিবিলাকো এতিয়া ওচৰত পৰি থকা নাই, তাৰমানে দূৰত পৰি আছে। টুৱাৰ্ডছ ডন দ্য হুইষ্টলিং থ্ৰাছ বিগেন টু ছিং ইটছ সুইট ব্ৰকেন নোটছ ফ্লোডেড দ্য ৰুইনছ উইথ মিউজিক এজ দ্য স্কাই গ্ৰিউ লাইটাৰ দে স ডেট দ্য প্লাম ট্ৰি ষ্টুড আপৰাইট এগেইন দ ইট হেড লষ্ট অল ইটছ ব্লছমছ। তাৰমানে পৰিৱেশটো শান্ত হৈ গৈছিল। যিবিলাক তোমাৰ চৰাই চিৰিকটি আছিল সেইবিলাকে বা উচিঙাবিলাকে মাতিবলৈ ধৰিলে আৰু যিবিলাক তোমাৰ শব্দ আছিল চৰাই চিৰিকটিৰ সেই শব্দবিলাকো তাৰমানে আকৌ উভতি আহিল। আকাশখন অলপমান তাৰমানে পোহৰ হ'ল। আকৌ যিডাল প্লামৰ গছ আছিল সেই গছডালো আগৰ নিচিনাকৈ এতিয়া লৰি থকা নাই, চিধা হৈ পৰিছিল। কিন্তু সেই গছডালৰ যিবিলাক ফুলৰ কলি আছে গোটেইবিলাক সৰি পৰিছিল। লেটছ গ' ছাইড উচা উচাই গ'লে আমি যাওঁ বোলা। আউটছাইড দ্য ৰুইনছ ৱাকিং এলং দ্য ব্ৰো অফ দ্য হিল দে ৱাটছ দ্য স্কাই গ্ৰ' পিংক। তেওঁলোকে সেই ৰুমকেইটাৰ পৰা ওলাই আহি কিনে দেখা পালে যে আকাশখন কি হৈছে মানে পিংক কালাৰৰ হৈছে, অৰ্থাৎ তোমাৰ এটা ৰঙীয়া মানে কি গোলপীয়া কালাৰৰ হৈ পৰিছে, অৰ্থাৎ তোমাৰ আকাশত তাৰমানে কি নাই বৰষুণ নাই। হুৱেন দে ৱেৰ চাম ডিষ্টেঞ্চ এৱে উচা লুক বেক এণ্ড ছেইড কেন ইউ চি চামথিং বিহাইণ্ড দ্য ৱাল ইটছ লাইক এ হেণ্ড ৱেভিং। তেওঁলোকে সেই ভঙা ঘৰবিলাকৰ ফালে অলপ দূৰত আহি কিনে উচাই আকৌ ঘূৰি চালে। অহাৰ পিছত তাৰমানে অলপমান দূৰত অহাৰ পিছত তেওঁলোকে ঘৰলৈ যাত্ৰা আৰম্ভ কৰি আছে। সেই সময়তে উচাই আকৌ ঘূৰি চাইছিল অলপমান দূৰত যাই কিনে আৰু তাই কি দেখা পালে যে এখন তাৰমানে হাতেৰে কোনোবাই বাই বাই দি আছে, অৰ্থাৎ তোমাৰ হাতখন লৰাই আছে এনেকুৱাকৈ। তেতিয়া তাৰমানে উচাই সুধিছিল সুৰেশ আৰু বিন্দাক, তোমালোকে দেখিছানে তাতে কোনোবাই হাত লৰাই আছে, অৰ্থাৎ তোমাৰ বাই বাই দি আছে আমাক। ইটছ জাষ্ট দ্য টপ অফ দ্য প্লাম ট্ৰি ছেইড বিন্না। বিন্নাই যেতিয়া কৈছিল নহয় দেই এডালে তোমাৰ প্লাম গছ হৈ আছে, সেই প্লাম গছডালত তাৰমানে ওপৰ অংশটো। গুড বাই গুড বাই দ্য হাৰ্ড ভইচেছ। তাৰে পিছতে তেওঁলোকে এটা শব্দ শুনাবলে গুড বাই গুড বাই বুলি। হু ছেইড গুড বাই আক্স তুষা উচাই সুধিলে, কোনে গুড বাই বুলি কৈছে? নট আই ছেইড সুৰেশ নট আই ছেইড বিন্না। তেতিয়া সুৰেশে কৈছিল বিন্না কৈছিল মইতো কোৱা নাই গুড বাই বুলি। উচা লুকড বেক এট দ্য ৰুইনছ দ্য ছান হেড কাম আপ এণ্ড টাচিং দ্য টপ অফ দ্য ৱাল। তাৰপিছতে উচাই আকৌ ঘূৰি চালে, ঘূৰি চাই কিনে কি দেখা পালে যে যিবিলাক ভঙা ঘৰ আছিল তাতে তাৰমানে অলপমান সূৰ্যৰ পোহৰ পৰিছে, অৰ্থাৎ ভাটিবেলাই হৈছিল তোমাৰ আন্ধাৰ কি হৈছিল কাৰণ ওপৰত তাৰমানে ডাৱৰ আছিলে কাৰণে আন্ধাৰ হৈছিল। কিন্তু ডাৱৰবিলাক গুচি যোৱাৰ পিছত সেই ভঙা ঘৰবিলাকৰ আকৌ সূৰ্যৰ পোহৰ অলপমান পৰিছিল। কাম অন ছেইড সুৰেশ আই এম হাংৰি, সুৰেশে কৈছিল ব'লা ব'লা যাওঁ মোৰ ভোক লাগিছে।
হুৰিড এলং দ্য পথ টু দ্য ভিলেজ, তেওঁলোকে ঘৰলৈ অৰ্থাৎ গাঁওখনলৈ, তেওঁলোকে থকা গাঁওখনলৈ খুব জোৰে জোৰে আহিবলৈ ধৰিলে। গুড বাই গুড বাই উষা হাৰ্ড দেম কলিং, ৱাজ ইট জাষ্ট দ্য ৱাইণ্ড? উষাই আকৌ শুনা পালে গুড বাই গুড বাই বুলি, আৰু আমাক প্ৰশ্ন সুধিছে এইটো মানে কি বায়ু মানে কি বতাহৰ শব্দ নেকি এইটো গুড বাই গুড বাই? গতিকে এনেকুৱাকৈ তাৰমানে তেওঁলোকে ধুনীয়াকৈ গাঁৱলৈ আকৌ যাত্ৰা আৰম্ভ কৰিলে। এইখিনি আছিল আমাৰ ষ্টৰ্ম অন এ হিল নামৰ পাত্ৰৰ মানে কিছু অসমীয়া ভাঙনি, নিশ্চয় বুজিবা বুলি আশা ৰাখিছোঁ। তাৰে ভিতৰতে যদি কিবা অলপ অসুবিধা পোৱা মোক সুধিবা নিশ্চয়। ধন্যবাদ।